এবাৰৰ কথা এখন জংঘলত এটা কুটিৰ আছিল মানুহবোৰে সেইটো ভূতিয়া কুটিৰ বুলি কৈছিল কাৰণ যিয়েই সেই কুটিৰৰ ওচৰত যায় সি নোহোৱা হৈ পৰে এনেকৈ মানুহে কয় এইফালে জংঘলৰ ওচৰত এটা মানুহে বাস কৰিছিল গাঁও এখনত যাৰ নাম মুংগেৰ আছিল সি বৰ দয়ালু আছিল মুংগেৰে ঘৰত অকলে থাকিছিল আৰু শ্ৰমিকৰ কাম কৰিছিল এদিন মুংগেৰে জংঘলৰ ফালে গৈ থাকোঁতে সি দেখে যে সিংহ এটাই ছাগলী এজনীক ধৰি লৈ গৈ আছে ছাগলীজনীয়ে বৰ চটফটাই আছিল এয়া দেখি মুংগেৰে এডাল লাঠি লৈ সেই সিংহটো খেদি দিয়ে আৰু সিংহটোৱে ছাগলীজনীক এৰি দিয়ে এয়া কি এই ছাগলীজনীচোন আহত হৈ পৰিছে যদি এই ইয়াতে থাকে তেন্তে মৰি থাকিব মই লৈ যাওঁ মোৰ ঘৰলৈ এক মুংগেৰে ছাগলীজনীক ঘৰলৈ লৈ যায় আৰু তাই বৰ ভালকৈ শুশ্ৰূষা কৰে মুংগেৰে কামলৈ যোৱা বাদ দিয়ে আৰু অনাপৰতে ছাগলীজনীৰ শুশ্ৰূষা কৰি থাকে অৱশেষত ছাগলীজনী ঠিক হৈ যায় মুংগেৰে নিজৰ কাম বাদ দিয়াত এফালে উদাস হৈ আছিল আৰু ছাগলীজনীক নিজৰ পৰাই কিবা এটা কয় নাজানো আগলৈ কি হ'ব মোৰ কামো বাদ দিয়া গ'ল কিন্তু তুমি চিন্তা নকৰিবা মই তোমাক যিকোনো প্ৰকাৰেই হ'লেও তোমাৰ শুশ্ৰূষা কৰিম আৰু তুমি মোৰ লগতে থাকিবা তেতিয়াই যাদুকৰী ছাগলীয়ে কয় উদাস নহবা মুংগেৰ সকলো ঠিক হৈ যাব ছাগলীজনী কথা কোৱা দেখি মুংগেৰ আচৰিত হৈ পৰে হা তুমি তুমি সঁচাই কিবা কৈছিলা নে মই সপোন দেখি আছো সপোন নহয় দিঠক ছাগলীজনী কথা কোৱা দেখি মুংগেৰ ভয়ভীত হৈ পৰে তুমিচোন সঁচাকৈ কথা কোৱা কোন তুমি কোনো ভূতটো নহয় মুংগেৰ মোৰ পৰা ভয় নাখাবা মই কোনো ভূত নহয় মই এজনী যাদুকৰী ছাগলী তুমি যেনেকৈ মোৰ জীৱন বচাই এই উপকাৰ কৰিছা মই তোমাক কেতিয়াও ফিৰাব নোৱাৰোৱেই যাদুকৰী ছাগলী মানে তুমি যাদু কৰিব পাৰা নহলে তোমাক সিংহই কেনেকে ধৰিলে মই জংঘলৰ এডাল গছৰ তলত শুই আছিলো আৰু গমকে নেপালো মোৰ কেতিয়া টোপনি আহিল তেতিয়াই সিংহই মোক ধৰি ললে আচ্ছা মুংগেৰ মই তোমাৰ দুখৰ কাৰণ জানো মোৰ কাৰণে তুমি কামলৈ যোৱাও বাদ দিলা কিন্তু তুমি চিন্তা নকৰিবা এতিয়া সকলো ঠিক হৈ যাব যাদুকৰী ছাগলীয়ে মুংগেৰক এটা সোণেৰে ভৰা পাত্ৰ দিয়ে মুংগেৰ মই জানো যে তুমি বৰ দয়ালু মানুহ মই তোমাৰ ওপৰত কোনো উপকাৰ কৰা নাই এয়া লোৱা এয়া মোৰ পৰা এটা সৰুকৈ ভেদ তুমি এইটো ৰাখা এই পাত্ৰটোত সোণ কেতিয়াও শেষ নহয় এনেদৰে মুংগেৰ আৰু ছাগলীয়ে একেলগে বাস কৰিবলৈ ধৰে লাহে লাহে মুংগেৰ ডাঙৰ মানুহ হৈ যায় আৰু গাঁৱৰ শ্ৰমিকবোৰক থাকা কৰা আৰু খোৱা বোৱাৰ যোগান ধৰিবলৈ ধৰে এদিন মুংগেৰে জংঘলৰ বাটেৰে চহৰলৈ যায় কিন্তু ঘৰলৈ নাহে মুংগেৰে এতিয়ালৈকে ঘৰলৈ অহা নাই কিবা হোৱাটো নাই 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 মুংগেৰে বহুত দিনৰ পিছত চহৰলৈ গৈছে চাগে তাতে আছে এতিয়াও এনেদৰে দুদিন পাৰ হৈ যায় কিন্তু মুংগেৰ ঘৰলৈ উভতি নাহে যাদুকৰী ছাগলী বৰ চিন্তিত হৈ পৰে নাই মই আৰু ৰ'ব নোৱাৰোঁ মুংগেৰে নিশ্চয় কিবা বিপদত ফঁচি আছে যাদুকৰী ছাগলীয়ে নিজৰ দিব্য শক্তিৰে দেখে যে মুংগেৰ ভূতীয়া কুটিৰত বন্দী হৈ আছে এয়া দেখি যাদুকৰী ছাগলী ভয়ভীত হৈ পৰে আৰু লগে লগে জংঘলৰ ফালে দৌৰ মাৰে তাৰপিছত ভূতীয়া কুটিৰৰ ওচৰ পায়গৈ যাদুকৰী ছাগলীয়ে ভূতীয়া কুটিৰত প্ৰৱেশ কৰে কুটিৰটোতো বাহিৰৰ পৰা দেখা বৰ সৰু কিন্তু ভিতৰৰ পৰা এই কুটিৰটো এখন গাঁৱৰ সমান তেতিয়াই তাৰ ওচৰলৈ কিছুমান বান্দৰ আহে বান্দৰবোৰৰ ঠাইত নিজৰ নিজৰ ভালা আছিল ঐ ছাগলী তই ইয়াত কি কৰি আছ তোমালোকে মুংগেৰক ধৰি ৰাখিছা তাক এৰি দিয়া এয়া আমাৰ এলেকা আমাৰ এলেকালৈ যোন আহে আমি তাক এৰি নিদিওঁ কিন্তু চিকাৰ কৰি লওঁ পিছে ভালেই হ'ল তুমি ইয়ালৈ আহি গ'লা এতিয়া আমাক দুদিনলৈকে একো চিকাৰ নেলাগে মানে ইয়াত কোনো ভূত নহয় তোমালোক বান্দৰে চিকাৰ কৰা অঁ এই কুটিৰৰ ওচৰলৈ যোনেই আহে আমি তাক চিকাৰ কৰি লওঁ আৰু আৰু মানুহে ভাবে কি ইয়াত কোনো ভূত আছে মানে ভূতীয়া কুটিৰ এটা মাত্ৰ কুটিৰহে অঁ ব'লা এতিয়া বহুত হ'ল এই ছাগলীজনীক বন্দী বনাই লোৱা আচ্ছা নহলে এইবোৰ তোমালোকৰহে কাম নিহিৰ মানুহবোৰক চিকাৰ কৰি তোমালোকে লাজ নোপোৱা মই তোমালোকক এতিয়াই শিক্ষা এটা দিছো যাদুকৰী ছাগলীয়ে নিজৰ যাদুৰে সকলোবোৰ ভালা ওপৰলৈ উঠাই দিয়ে আৰু সেই ভালাৰে বান্দৰবোৰক মাৰে বান্দৰে ছাগলীৰ শক্তি দেখি ভয়ভীত হৈ পৰে আৰু তাইৰ পৰা ক্ষমা মাংগে
আমাক ক্ষমা কৰি দিয়া, আমাক ক্ষমা কৰি দিয়া, আমি জানি বুজি কাৰোৰে স্বীকাৰ কৰা নাই। আচ্ছা, জানি বুজি কৰা নাই নহ'লে কৰিছানো কিয়? প্ৰথমতে আমি কাৰোৰে স্বীকাৰ নকৰিছিলোঁ। এয়া এটা মাত্ৰ কুটিৰ নহয়, আমাৰ গাঁও আছিল। আমি সুখেৰে নিজৰ জীৱন কটাইছিলোঁ। তাৰপিছত ক'ৰবাৰ পৰা এটা ৰাক্ষস ইয়ালৈ আহিলে আৰু আমাক চিকাৰ বনাবলৈ ধৰিলে। আমি কাকুতি মিনতি কৰাৰ পিছত ৰাক্ষসে আমালৈ এটা চৰ্ত দিলে, আৰু সেই চৰ্তটো যে যদি আমি তাক দুদিনৰ পিছত কিবা চিকাৰ দিওঁ তেন্তে সি আমাক একো নকৰিব। আচ্ছা, নহ'লে সেইটো কথাহে, সেই ৰাক্ষসটো ক'ত পাম মই? আজি তাৰ চিকাৰৰ দিন, যিকোনো সময়ত আহিব পাৰে। ঠিক আছে, আজি মই ৰাক্ষসৰ আহাৰ হৈ যাম। অলপ পিছত ৰাক্ষসে গুজৰি ভমৰি আহে। দে দে মোৰ চিকাৰ, সোনকালে দে, মোৰ বহুত ভোক লাগিছে, এতিয়াই আনিছো। বান্দৰে যাদুকৰী ছাগলীক ৰাক্ষসক দিয়ে। এইয়া কি ছাগলী, এইজনীচোন বহুত সৰু। ৰাক্ষস প্ৰথমতে মোক খাই দেখা, তাৰপিছত সৰু কবি। এইয়া শুনি ৰাক্ষস অগ্নিশৰ্মা হৈ উঠে আৰু ছাগলীজনীক ধৰিবলৈ দৌৰিবলৈ ধৰে। ছাগলীজনীয়ে দৌৰি থাকে কিন্তু ৰাক্ষসে তাইক ধৰিব নোৱাৰে। ৰাক্ষস বৰ ভাগৰি পৰে। মই আৰু দৌৰিব নোৱাৰো, মই বহুত ভাগৰি পৰিছো। ইমান সোনকালে ভাগৰ লাগি গ'ল? মোৰ ওপৰত হাঁহা, মই তোক জীয়াই জীয়াই খাই পেলাম। ৰাক্ষসে পুনৰ যাদু কৰি ছাগলী ফালে দৌৰিবলৈ ধৰে। তেতিয়াই ছাগলীয়ে নিজৰ যাদুৰে ৰাক্ষসৰ ভৰিখন বান্ধি দিয়ে আৰু ৰাক্ষস পৰি যায়। তই বহুত নিৰীহক খাইছ, এতিয়া তোৰ খেল খতম। তাৰপিছত ছাগলীয়ে ৰাক্ষসৰ চাৰিওফালে জুই লগাই দিয়ে। মোক নামাৰিবা, মোক ক্ষমা কৰি দিয়া, মোক নামাৰিবা। ঠিক আছে, কিন্তু মোক কথা দিব লাগিব যে তই আৰু কাৰোৰে স্বীকাৰ নকৰ আৰু ইয়াৰ পৰা বহুত দূৰলৈ গুচি যাবি। মই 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 সঁচাকৈ আৰু কাৰোৰে স্বীকাৰ নকৰোঁ আৰু ইয়াৰ পৰা বহুত দূৰলৈ গুচি যাম। ঠিক আছে। যাদুকৰী ছাগলীয়ে ৰাক্ষসক এৰি দিয়ে আৰু ইয়াৰ লগতে বান্দৰবোৰেও ৰাক্ষসৰ আতংকৰ পৰা মুক্ত হৈ যায়। তাৰপিছত মুংগীৰ আৰু যাদুকৰী ছাগলীয়ে নিজৰ ঘৰলৈ হাঁহি ফূৰ্তিৰে উভতি যায়। তাৰপিছত যাদুকৰী ছাগলী আৰু মুংগীৰে আজীৱন একেলগে বাস কৰে।